চাওক, আমি 14 মে তারিখে টেস্টিংৰ বাবে ইয়াত আহিছিলোঁ। পোৱালি আছিলে 6টা তেতিয়ালৈ আৰু ডাঙৰ গাহৰি আছিলে 5টা। তাৰপিছত আমি 4 দিন 4 পালি খুৱাইছিলোঁ ডেইলি দুবাৰকৈ। তাৰপিছত আমি 19 তাৰিখে আকৌ আহি চালোঁ যে যিকেইটা অলপ বেছিকৈ আক্ৰান্ত হৈ আছিলে, অৰ্থাৎ যিকেইটা ডাঙৰ 5টা আছিলে, সেই ডাঙৰকেইটা বেছিকৈ আক্ৰান্ত হৈ থকাৰ কাৰণে মৰিল। কিন্তু এই একেলগতে থকা আৰু পোৱালি 4টা এইকেইটা বৰ্তমান সম্পূৰ্ণৰূপে সুস্থ হৈ আছে। পোৱালি 2টা মৰিল। গতিকে ইয়াত এই ফাৰ্মখন যোনে চোৱা চিতা কৰে আমি এই বাইদেউৰ পৰা জানিব বিচাৰিম। বাইদেউ, এই বাকী এইকেইটা পোৱালি এতিয়া বৰ্তমান কেনে অৱস্থাত আছে? ঔষধটো খাই ভাল ফলাফল পাইছেনে বাৰু? হয় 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 ঠিক আছে। এয়া আপোনালোকে গম পালে, এই আমাৰ যে আমি যে এক ভাল ফলাফল লাভ কৰিব পাৰিছোঁ ঔষধটোৰ জৰিয়তে, এই ভিডিঅ'টো প্ৰমাণিত হ'ল। মোৰ নাম হ'ল শ্ৰী প্ৰাচুৰ্য দিহিঙীয়া। মই 1 বছৰ ভেটেনেৰি ফিল্ড এছিষ্টেণ্টৰ ট্ৰেইনিং লৈ আহিছোঁ আৰু 6-7 মাহ ধৰি মই ভেটেনেৰি অফিচৰ লগত জড়িত হৈ অভিজ্ঞতাৰ ফালৰ পৰা পোৱালিকেইটা চাই আজি বুজিব পাৰিছোঁ যে সম্পূৰ্ণৰূপে সুস্থ আছে।